আহোম জনগোষ্ঠীৰ ওচৰত ক্ষমা ভিক্ষাক লৈ শংকৰ সংঘত ধুমুহা। আহোম জনগোষ্ঠীৰ ওচৰত কিয় ক্ষমা বিচাৰিব শংকৰ সংঘই? ক্ষমা বিচৰা পদাধিকাৰ কমলাকান্ত গগৈক নিষ্ক্ৰিয় কৰিলে সংঘই। কিছুদিন পূৰ্বে যোৰহাট নকছাৰীৰ কেইবাটাও পৰিয়ালক চকলং প্ৰথাৰ বিবাহত অংশ লোৱাৰ বাবে অনুশাসনমূলক শাস্তি বিহিছিল শ্ৰীমন্ত শংকৰদেৱ সংঘই। এই ঘটনাক লৈ সংঘ তীব্ৰভাৱে সমালোচিত হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত আহোম সম্প্ৰদায়ৰ ওচৰত ক্ষমা খুজিছিল সংঘৰ পদাধিকাৰ কমলাকান্ত গগৈকে ধৰি কেইবাজনো বিষয়ববীয়াই। কিন্তু তাৰ পাছতে সংঘৰ ভিতৰচৰাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। গুৱাহাটীৰ ৰূপনগৰত জিলা সভাপতি সম্পাদকসকলৰ বৈঠকত উত্তপ্ত পৰিস্থিতি। ক্ষমা বিচৰা পদাধিকাৰ কমলাকান্ত গগৈক অব্যাহতিৰ আহ্বান। ক্ষমা বিচৰা পৰ্বত উপস্থিত থকা আন দুই বিষয়ববীয় সংঘৰ ৰোষত। সাহিত্য শাখাৰ সভাপতি মৃণাল বৰুৱা, যুৱ সম্পাদক ডাক্তৰ দুৰ্লভ পাঠককো নিষ্ক্ৰিয়। পদাধিকাৰ কমলাকান্ত গগৈয়েও স্বীকাৰ কৰিলে সংঘৰ অন্তৰ্কন্দলৰ কথা। DY365ৰে হোৱা টেলিফোনিক সাক্ষাৎকাৰত কমলাকান্ত গগৈয়ে স্বীকাৰ কৰিলে আহোম জনগোষ্ঠীৰ ওচৰত কৰা ক্ষমা ভিক্ষাই সংঘত সৃষ্টি কৰিছে ধুমুহাৰ কথা। মোক সংঘৰ পৰা অব্যাহতি ল'বলৈ কোৱা হৈছে। 19 নৱেম্বৰত জোনাৰ কাৰ্যনিৰ্বাহকত চূড়ান্ত সিদ্ধান্ত লোৱা হ'ব। ক্ষমা বিচৰা আমাৰ তিনিওজনৰ ওপৰতে সংঘ নাৰাজ হৈছে। এতিয়া মই আপোনাৰ ক'বলৈ বেয়া পাইছো, কাৰণ মানে মই 19 তাৰিখে মই কাজিৰঙাত আছে। কাজিৰঙাকে সিদ্ধান্ত ল'ব, মানে কাজিৰঙাৰ সিদ্ধান্ত কি লয় সেইটো চাই লওঁ, সেইটো চাব ধৰি মই লগে লগে আপোনালৈ ফোন কৰিম। মই আৰু এটা কথা কওক গগৈ ডাঙৰীয়া, যোৱা 8 তাৰিখে ৰূপনগৰত যিখন বৈঠক অনুষ্ঠিত হৈছিল তাত এই বিষয়টোক লৈ আপোনাক জবাবদিহি কৰা হৈছিল নেকি? কৈছিলে। আপোনাৰ লগতে মৃণাল বৰা আৰু ডাক্তৰ পাঠককো তেওঁলোকে জবাবদিহি কৰিছে নেকি? আপোনাক আপোনাক অব্যাহতি লবলৈ কোৱা হৈছে নেকি? নকম এতিয়া আনহাতে সংঘৰ এই শেহতীয়া স্থিতিক লৈ পুনৰ জাঙুৰ খাই উঠিছে আহোম জনগোষ্ঠী। আহোম জনগোষ্ঠীৰ লোকসকলক সংঘৰ পৰা ওলাই অহাৰ আহ্বান। য'ত আপোনালোকৰ মৰ্যাদা নাই তাত থকাটো উচিত নহয়, আহ্বান টাই আহোম ছাত্ৰ সন্থাৰ। এটা জনগোষ্ঠীক যদি কোনোবাই অপমান কৰিছে, যিটো সংগঠনত তেখেতলোক আছে, সেই তেখেতলোক থকা সংগঠনৰ যদি মুৰব্বীসকলে জনগোষ্ঠীটো অপমান কৰিছে, তেতিয়াহ'লে সেই জনগোষ্ঠীৰ মানুহবিলাক বা সেই আহোম সম্প্ৰদায়ৰ মানুহবিলাক সেই সংকৰংগত থকা কোনো যুক্তিযুক্ততা নাই। যদি তেখেতলোকে উপযুক্ত সন্মান নাপায়, তেখেতলোকৰ ৰীতি নীতি যদি উপযুক্ত তাত যদি বিশ্লেষণ নহয় আৰু তেখেতলোকক যদি উচিত পদমৰ্যাদা দিয়া নাযায়, গতিকে তেখেতলোকে তেনেকুৱা সংগঠনৰ পৰা বিতাড়িত হোৱা দৰকাৰ। তেখেতলোক সংগঠনৰ পৰা ওলাই অহাটো খুবেই প্ৰয়োজন। আহোম জনগোষ্ঠীক কৰা অপমানৰ বিৰুদ্ধে সৰফ ধেমাজি আটাছু। জোনাৰ অধিৱেশনত শংকৰ সংঘক প্ৰত্যাহ্বান জনোৱা হ'ব। জোনাৰ কাৰ্যনিৰ্বাহকৰ পূৰ্বে কঠোৰ সকীয়নী ধেমাজি আটাছুৰ। শংকৰ সংঘৰ অনাগত যি অধিৱেশন ধেমাজি চিমেণ্ট চাপৰিত প্ৰাদেশিক হ'ব, তাত কিন্তু তেখেতলোকে প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব। এইটো আমি আগতেও কৈছোঁ, যদি এই ধৰণৰ সমাজ বিৰোধী সিদ্ধান্ত বা সমাজ বিৰোধী নীতি যদি পৰিহাৰ নকৰে, তেনেহ'লে কিন্তু অনাগত দিনত চিমেণ্ট চাপৰিত ফেব্ৰুৱাৰী মাহত হ'ব লগা অধিৱেশনৰ গোটেইকেইদিন কিন্তু আমি ধেমাজি জিলা বন্ধ দি হ'লেও তেখেতলোকক আমি প্ৰতিহত কৰিম। এইটো আমি টাই আহোম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ লগতে ধেমাজি জিলা সমিতিৰ এয়া হুংকাৰ। সংঘৰ স্থিতিত ক্ষুণ্ণ টাই পাওঁ। শ্ৰীমন্ত শংকৰদেৱ সংঘ যে আহোম বিদ্বেষী সেয়া স্পষ্ট হ'ল বুলি মন্তব্য কৰিছে টাইপাৰ বিষয়ববীয়াই। উজনি অসমত এইবাৰ ভেটি উচন হ'ব সংঘৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘ আহোম বিৰোধী, এইটো একেবাৰে আজি দিনৰ পোহৰলৈ ফটফটীয়া হৈ পৰিল যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সংঘ এতিয়া সাৰ্বজনীন অনুষ্ঠান হৈ উঠা নাই বা হৈ থকা নাই, এক বৰ্ণবাদী ব্যৱস্থাত সোমাই পৰিছে। টাইপাৰ সভাপতি বিজয় ৰাজকোঁৱৰৰ প্ৰতিক্ৰিয়া। সংঘৰ প্ৰতি মোহভংগ ঘটিছে টাই আহোম জনগোষ্ঠীৰ লোকৰ। এইকাৰণে তেখেতলোকে ক্ষমা খুজে যে তেখেতলোকৰ ভুল হৈছিল, তেখেতলোকেতো জানিছিলে, কিন্তু তেখেতলোকৰ ভুল হোৱাৰ পাছতো আৰু তেখেতলোকৰ মাজতে এনেকুৱা ধৰণৰ কৰ্মকাণ্ডই গোটেই সংঘটোকে অসমীয়া সমাজ জীৱনৰ পৰা বিচ্ছিন্ন কৰি দিব, আৰু এই ধৰণৰ ধৰ্মান্ধতা, ধৰ্মানুমত তেখেতলোকে যি ধৰ্মান্ধতা পুহি ৰাখিছে, শংকৰদেৱৰ যি গৰিমা, শংকৰদেৱৰ যি মান মৰ্যাদা, শংকৰদেৱৰ অসমীয়া সমাজ জীৱনৰ প্ৰতি যি কৰ্মকাণ্ড, সেই কৰ্মকাণ্ডক তেখেতলোকে ধূলিচ্ছেদ কৰি দিছে। সংঘৰ আহোম বিদ্বেষৰ বিৰুদ্ধে সৰব হৈছে 6 জনগোষ্ঠী। আহোম জনগোষ্ঠীৰ মানুহসকল শংকৰদেৱ সংঘত আছে, যথেষ্ট মানুহ আছে। আহোম মানুহসকল কিয় শংকৰদেৱ সংঘত আছে? যে চাউলুং চুকাফাই সকলোকে মিলাই
লৈ যোৱা নীতিৰে শংকৰদেৱে ধৰ্ম প্ৰচাৰ কৰিছিল। কোনোবা জনগোষ্ঠীক যদি তেওঁলোকে আঘাতকাৰী কৰিছে তেতিয়াহ'লে সেয়া নিশ্চয় এটা অতি অক্ষমণীয় ভুল কৰিছে বুলি আমি অনুভৱ কৰিছোঁ। ডিৱাই 365ৰ বাতৰিৰ পিছতে শংকৰদেৱ সংঘৰ প্ৰতিক্ৰিয়া, আহোম জনগোষ্ঠীক ক্ষমা খোজাটো উচিত হোৱা নাই, পদাধিকাৰে ক্ষমা খোজাটো সংবিধান সন্মত নহয় বুলি অভিযোগ। অসম নহয় পদাধিকাৰ যেন সংবিধানৰ মুৰব্বী তেওঁৱেই, তেওঁ যদি ক্ষমা খোজে তেতিয়া এইটো বিষয়টো সংবিধানৰ বিষয় নহয়, এইটো সংবিধান সন্মত কথা হ'ল। পদাধিকাৰ হিচাপে তেখেতে ক্ষমা খোজে আমাৰ সংবিধানে বিচৰা নাই সেইটো কথা। এই সন্দৰ্ভত সংঘৰ সাধাৰণ সম্পাদক বাবুল বৰাক ডিৱাই 365ৰ তৰফৰ পৰা যোগাযোগ কৰা হৈছিল যদিও তেওঁ মন্তব্য কৰিবলৈ অস্বীকাৰ কৰে। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।